গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে দুদিন পূৰ্বে দিছিল এই ফেচবুক পষ্টটো। ফেচবুক পষ্টটোত মীৰাই লিখিছিল, সেনাপতি সন্মুখৰ পৰা যুঁজিব লাগে, নিৰাপদ দূৰত্বৰ পৰা আস্ফালন কৰাজন সেনাপতি নহয়। মীৰা বৰঠাকুৰৰ এই ফেচবুক পষ্টে ইতিমধ্যে উদঙাই দিছে যে নিৰ্বাচনৰ সময়ত প্ৰয়োজনীয় সহায় নাপালে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে। এইবাৰ মুখ খুলিছে মীৰা বৰঠাকুৰে। পশ্চিম গোৱালপাৰা, দুধনৈ, বকু, ছয়গাঁৱত ভাল ভোট নাপালে কংগ্ৰেছে। সমষ্টিৰ দায়িত্বত থকাসকলেই সেনাপতি। সমষ্টিত বিধায়ক থাকিও কংগ্ৰেছে ভোট নাপালে। সামাজিক মাধ্যমত এইটো কথাই কৈছোঁ, সেনাপতি বুলি ক'লে কোনোবা এজন নহয়, এটা এটা সমষ্টিত যোনে দায়িত্ব ল'ব তেওঁলোকো সেনাপতি। যিসকল বিধায়ক আছে তেওঁলোকৰ সমষ্টিটোতো 30-40 হাজাৰকৈ ভোট পিছুৱাই গৈছে। কাৰণটো কি? পশ্চিম গোৱালপাৰাত ভাল পোৱা নাই, পুৰণা চমৰীয়াত আমি নাই পোৱা ভাল ভোট, বুকুত আমি ভাল ভোট পোৱা নাই, দুধনৈত আমি ভাল ভোট পোৱা নাই। কিয় পোৱা নাই সেইটো পৰ্যালোচনা কৰিব লাগিব। এইটো মই লছ কৰা কথাটো নহয়, দলত তেওঁলোকৰ কাৰণেও ক্ষতি, ভোট যে কমি গৈছে তেওঁলোকৰ কাৰণেও ক্ষতি, ক্ষতিকাৰক এই কথাটো। পশ্চিম গোৱালপাৰাৰ সমষ্টিৰ বিধায়ক ৰচিত মণ্ডল, দুধনৈ বিধায়ক য়াদৱ স্বৰ্গীয়াৰী, বকুৰ বিধায়িকা নন্দিতা দাস আৰু ছয়গাঁৱৰ সমষ্টিৰ বিধায়ক ৰাকিবুদ্দিন আহমেদ, আটাইকেইজনেই কংগ্ৰেছী বিধায়ক। কিন্তু এই আটাইকেইটা সমষ্টিত বিজুলী কলিতা মেধি আগবাঢ়ি থাকিল মীৰা বৰঠাকুৰতকৈ। পোনপটীয়াকৈ নকলেও এই আটাইকেইজন বিধায়কেই যে নিৰ্বাচনৰ সময়তে মীৰা বৰঠাকুৰক লেং মাৰিলে, সেই কথা স্পষ্ট হৈছে মীৰা বৰঠাকুৰৰ মন্তব্যতেই। জিকি জিকি হাৰি গ'লো, অলপ চেষ্টা কৰিলে জিকি গ'লোহেঁতেন। মই কৈছোঁ যে গুৱাহাটী চিটটো হাৰি জিকি জিকি হাৰি গ'লো, আমি আৰু এফৰ্ট দিয়া নাই গুৱাহাটী চিট আমাৰ ওলাই গ'লো। কেৱল এই সমষ্টিৰ বিধায়কসকলেই নহয়, খুদ দলৰ দলপতি ভূপেন বৰায়ো উদ্যোগ নললে মীৰা বৰঠাকুৰৰ প্ৰচাৰত। কোনো এজন কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বই প্ৰচাৰ নচলালে মীৰা বৰঠাকুৰৰ হৈ, নাম নললেও ভূপেন বৰাৰ ভূমিকাত যে মীৰা বৰঠাকুৰ অসন্তুষ্ট, সেই কথা মন্তব্যতেই স্পষ্ট হৈছে। আজি যে বিজেপি কেণ্ডিডেটগৰাকীৰ কাৰণে যে অমিত শ্বাহ আহিছে, নৰেন্দ্ৰ মোদী আহিছে, এইটোতো কেণ্ডিডেটগৰাকীয়ে আনা নাই ন, এইটো পাৰ্টীয়ে এৰেঞ্জ কৰিছে। গতিকে সেই কথা কিছুমান মোৰ খুব থাকিব, কিন্তু আৰু যদি আমাৰ সেইটো পৰ্যায়ৰ নেতা আহিলেহেঁতেন হয়তো আমি ওলাই যাব পাৰিলোহেঁতেন। কেৱল সিমানেই নহয়, সভাপতি ভূপেন বৰাৰ লগতে দলৰ নেতৃত্বক মুখ্যমন্ত্ৰীৰ পৰা শিক্ষা ল'বলৈও ক'লে অসন্তুষ্ট মীৰা বৰঠাকুৰে। হিমন্ত বিশ্ব শৰ্মাৰ পৰা শিকক, ৰাজনৈতিক দলক সংখ্যাৰ প্ৰয়োজন, সংখ্যাৰ হিচাপ কৰিব নাজানে কংগ্ৰেছৰ নেতৃত্বই। হিমন্ত বিশ্ব শৰ্মাৰ পৰা এটা কথাই শিকি লওক, চবেই হিমন্ত বিশ্ব শৰ্মাক বহুতে ভাল পায়, এটা কথা শিকক, হিমন্ত বিশ্ব শৰ্মাই যেতিয়া বিজেপিলৈ গৈছে, বিজেপিৰ পুৰণা কৰ্মী মাৰি ধৰি হ'লেও সংখ্যাৰ কাৰণে প্ৰত্যেকটো দলত হামাৰি ধৰিছে, তাক নাম্বাৰ্ছ লাগে। পলিটিকেল পাৰ্টিৰ মেইন কথাটো হৈছে নাম্বাৰ্ছ। আজি যদি গুৱাহাটীত মই জিকিলোহেঁতেন, বৰপেটাত দিব্যায়ন জিকিলেহেঁতেন, কিন্তু নাম্বাৰ্ছ আহিলেহেঁতেন, আমাৰ এটা শক্তি প্ৰদৰ্শন কৰিব পাৰিলোহেঁতেন। গতিকে পলিটিকেল পাৰ্টিত যোনে নাম্বাৰ্ছৰ কেলকুলেশ্যনটো কৰিব নোৱাৰে, কেৱল নিজৰ কেলকুলেশ্যন কৰিছে, তেওঁ দলটোক কেনেকৈ শক্তিশালী কৰিব? সামাজিক মাধ্যমত মুকলিকৈ ক্ষোভ প্ৰকাশ কৰাৰ পাছত এইবাৰ দলৰ নেতৃত্বৰ লগতে বিধায়কৰ বিৰুদ্ধে সৰব হৈছে মীৰা বৰঠাকুৰ। কংগ্ৰেছত থাকি এতিয়াও বিজেপিক সহায় কৰে একাংশ কংগ্ৰেছীয়ে। এইসকলক নাকি লগাবলৈও ভূপেন বৰালৈ আহ্বান জনালে মীৰা বৰঠাকুৰে। মই ভূপেন বৰা ডাঙৰীয়াকো মই মানে শ্ৰদ্ধাৰে এটা কথা কৈছোঁ যে আপুনি সকলোকে এলান কৰি দিয়ক যাতে হিমন্ত বিশ্ব শৰ্মাই যিটো কৈ আছে, মোৰ ইনভেষ্টমেণ্ট কংগ্ৰেছত আছে, ইনভেষ্টমেণ্টৰ ৰিটাৰ্ণ আৰু বহুত ল'লে, এতিয়া যাতে ইনভেষ্টমেণ্টৰ কাৰণে ৰিটাৰ্ণ নিবিচাৰে তাৰ কাৰণে তেওঁ সকলোকে পূৰা ৰঙা চকু দেখুৱাবৰ কাৰণে মই তেখেতক আহ্বান জনাইছোঁ। মীৰা বৰঠাকুৰৰ এই মুকলি ক্ষোভৰ পাছতেই কি ব্যৱস্থা ল'ব এতিয়া কংগ্ৰেছৰ নেতৃত্বই? মীৰা বৰঠাকুৰৰ এই মন্তব্য দল বিৰোধী হিচাপে গণ্য কৰিবনে ভূপেন বৰাই? মীৰা বৰঠাকুৰে কোৱা কথাবোৰক লৈ কি ব্যৱস্থা ল'ব সভাপতি ভূপেন বৰাই? যিসকল বিধায়ক নেতাকৰ্মীয়ে নিৰ্বাচনত সহায় নকৰিলে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা হ'বনে নাই, সকলো সিদ্ধান্তই এতিয়া ভূপেন বৰাৰ হাতত। ভিডিঅ' জাৰ্নেলিষ্ট কংকন কলিতাৰ সৈতে হিমাংশু চহৰীয়া, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।